আজি অসমৰ ৰাজপথত ঘূৰিব নোৱাৰো হিমন্ত বিশ্ব শর্মাই পুলিচ লগাই মোক থানাত বহুৱাই থয় আৰু যদি মোৰ প্ৰাণৰ সংশয় তেনেহলে হিমন্ত বিশ্ব শর্মাই মোক সিকিউৰিটি দিয়ক সবকে তেওঁ নিৰাপত্তা ৰক্ষী দিব পাৰে যদি শিখা শর্মাকো তেওঁ নিৰাপত্তা ৰক্ষী দিয়ক নহলে মোৰ মৃত্যুৰ বাবে কিন্তু হিমন্ত বিশ্ব শর্মা জগৰীয়া হ'ব মহাত্মা গান্ধীয়ে নিজে আপোনাৰ লেট্ৰিন চাফা কৰিছিলে আমি চুইপাৰ নাই বুলি লেতেৰাকে থাকিম নেকি তেতিয়া মই কলো মোক এটা ঝাৰু দিয়ক মই ঝাৰু মাৰি থৈ মকৰা জালবিলাক চাফা কৰি থৈ যাওঁ কাৰণ মই থানাত বহি থকা সময়খিনি থানাখনকে চাফা কৰো কিবা এটাকে কাম কৰো এনে বহি থাকিবলৈ মই বেয়া পাওঁ তাৰপিছত যেতিয়া মই বাথৰুমত তললৈ নামি আহিলো তেতিয়া মোক গুচিয়ে কলে যে বাইদেউ আপুনি আহক যাব পাৰিব মই আহি গাড়ীত বহিবলৈ লওঁতে কনিষ্টেবল গৰাকী মোৰ গাড়ীৰ আগত চিটত বহিলে তেওঁ বহিবলৈ গলে অচি আৰু অচিয়ে মোক কলে যে আপোনাক আমি ধূপধৰালৈকে আগবঢ়াই থৈ আহিম আপোনাৰ মানে অলপ ৰিস্কি আছে আপোনাক আমি ধূপধৰালৈকে আগবঢ়াই থৈ আহিম তেতিয়া মই নুবুজিলো মোৰ ৰিস্কি কত মোৰ প্ৰাণৰ সংশয় কাৰণ নকলে মোক খালি কলে আপোনাৰ অকণমান মানে ৰিস্কি আছে আপোনাৰ অকণমান ছিকিউৰিটি প্ৰব্লেম আছে মানে ছিকিউৰিটি কথা আছে গতিকে আপোনাক আমি ধূপধৰালৈকে পাৰ কৰাই থৈ আহিম তেতিয়া মই ভাবিলো চাগে মোক কোনোবাই মাৰ্ডাৰ কৰিবলৈ চাগে কিবা প্লেনিং কৰিছে পুলিচে চাগে কিবা কথা গম পাইছে গম পাই মোক নিৰাপত্তা দিয়াটো মই যিহেতু এগৰাকী অসমৰ নাগৰিক গতিকে মোক নিৰাপত্তা দিয়াটো পুলিচৰ দায়িত্ব গতিকে হয়তো আজি মোৰ মাৰ্ডাৰ হবলৈ আছিলে সেইকাৰণে পুলিচে মোক ধূপধৰালৈকে আগবঢ়াই থৈ গল এই কথাটো এতিয়ালৈকে ইমানে আপুনি নিশ্চয় দেখিছে যে আপোনালোকৰ গাড়ীৰ মই যেতিয়া নামিছো তাৰপিছতে আপোনালোকে মোক আহিছে আপোনালোক পিছে পিছে আহিছে আপোনালোকে কৈছে যে মোৰ এটা বাইক লব এই জাষ্ট পুলিচ গৈছে পুলিচ গৈ পেলাই মই মোৰ গাড়ীৰ পৰা মহিলা পুলিচগৰাকীক নমাই দিলো তেওঁ আপোনাৰ অচি গাড়ীত উঠিলে আমি আহিল আহোঁতেই আপোনালোকে ফোন কৰিছে যে বাইদেউ আপুনি অকণমান ৰব আপোনাৰ পিছে পিছে আমি আহিছো এতিয়া কথা হল যদি মোক হত্যা কৰিবলৈ কোনোবাই চেষ্টা কৰিছে যাৰ কাৰণে আজি মোক আগিয়া থানাৰ পুলিচে মোক সিফালে যাবলৈ নিদিলে মোক আগিয়া পাৰ হবলৈ নিদিলে আগিয়া পাৰ হবলৈ নিদি তেওঁলোকে গাড়ীৰে মোক এজন অচি আহিছে এটা ডাঙৰ টীম আহিছে পুলিচৰ তেওঁলোকৰ ছিগনেল থকা গাড়ী আহিছে আহি মোক আপোনাৰ কামৰূপ বৰ্ডাৰ সুমুৱাই দিছে গতিকে এতিয়া মোৰ প্ৰাণৰ সংশয় হৈছে গতিকে আপোনালোক সংবাদ মাধ্যমে এইটো কথা কওক যদি মোৰ প্ৰাণৰ সংশয় তেনেহলে মোক ছিকিউৰিটি দিয়ক যদি মোৰ প্ৰাণৰ সংশয় কাৰণ মই এইটো চোৰ ডকাইত নহয় মই ৰাইজৰ কাৰণে মাত মাতি আছো মই অসমৰ ৰাইজৰ হকে কাম কৰি আছো মোক ছিকিউৰিটি দিয়ক হিমন্ত বিশ্ব শর্মা গৃহমন্ত্ৰী তেখেতে মোক নিৰাপত্তা ৰক্ষী দিয়ক যদি মোৰ প্ৰাণৰ ভাবুকি আছে আৰু এই কাইলৈ যদি মই মৰি যাওঁ তেনেহলে ইয়াৰ বাবে কিন্তু অসমৰ গৃহমন্ত্ৰী তথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা জগৰীয়া হ'ব কাৰণ আগিয়া পুলিচে আজি মোক নিজেই কৈছে যে বাইদেউ আপোনাৰ ছিকিউৰিটিৰ কথা আছে আপোনাৰ অলপ অসুবিধা হ'ব গতিকে আপোনাক আমি আপুনি এইফালে আৰু পাৰ হ'ব নালাগে বাইদেউ আপোনাৰ ছিকিউৰিটিৰ কথা আছে আপোনাক আমি আগবঢ়াই থৈ আহোঁ এতিয়া মোক কামৰূপ বৰ্ডাৰত সোমাই দিলে গতিকে আগিয়া থানাৰ পুলিচে গম পাইছে যে মোক কোনোবাই মাৰিব হত্যা কৰিব এই ইনফৰমেশ্যন তেওঁলোকৰ হাতত আছে যেতিয়া অসম পুলিচে মোক এতিয়া ছিকিউৰিটি দিব লাগে প্ৰথম কথা যদি তেনেকুৱা কোনো কথা নাই তেনেহলে মোক কিয় আগলৈ যাবলৈ নিদিলে কাৰণটো কি কি কাৰণ তেনেহলে ইয়াত আগিয়াৰ পৰা যে ইফালে যাব নোৱাৰে এই কথাটো তেওঁলোকে নিউজত দিছিলে নেকি যদি নিউজত দিলেহেঁতেন তেতিয়াহলে তোমাৰ আজি নাহো তেওঁলোকে বাতৰি কাকতত প্ৰকাশ কৰিব লাগিছিলে যে আগিয়াৰ পৰা ইফালে 144 দিয়া আছে আপোনালোক নাহিব 144 এপ্লিকেবল মোৰ লগত নহয় কাৰণ মোৰ গাড়ীত তিনিজন মানুহ আছে এগৰাকী মহিলা আৰু এজন পুৰুষ তিনিজন মানুহ আমি আহিছো 144 নপৰো গতিকে কিহৰ কাৰণে মোক যাবলৈ নিদিলে এই কথাটো ৰাইজে বিচাৰ কৰক এতিয়া অসমত ব্ৰিটিছৰ দিন চলিছে হিমন্ত বিশ্ব ব্ৰিটিছতকৈও খাতচাৰ হৈছে তেওঁৰ কাৰণে আমি ৰাজপথেদি অহা যোৱা কৰিব নোৱাৰা এটা পৰিৱেশৰ তেওঁ আজি সৃষ্টি কৰি দিলে মই আজি অসমৰ ৰাজপথত ঘূৰিব নোৱাৰো হিমন্ত বিশ্ব শর্মাই পুলিচ লগাই মোক থানাত বহুৱাই থয় আৰু যদি মোৰ প্ৰাণৰ সংশয় তেনেহলে হিমন্ত বিশ্ব শর্মাই মোক ছিকিউৰিটি দিয়ক সবকে তেওঁ নিৰাপত্তা ৰক্ষী দিব পাৰে যদি শিখা শর্মাকো তেওঁ নিৰাপত্তা ৰক্ষী দিয়ক নহলে মোৰ মৃত্যুৰ বাবে কিন্তু হিমন্ত বিশ্ব শর্মা জগৰীয়া হ'ব।